গাইজ গুড আফটাৰনুন। তো আজি মই আহিছোঁ মানে ইফালে বহুত দূৰত এটা বাঘমাৰা, বাঘমাৰাৰ পৰা কমচে কম 30 কিলোমিটাৰ ভিতৰত তাৰমানে বাংলাদেশ দি সোমাই সোমাই আহিব লাগে। মানে এইটো সোমাই সোমাই এইখিনি আহিলোঁ তাৰমানে ব্লগ বনাম বুলি আহিছিলোঁ, কিন্তু এতিয়া ইয়াত আহি কিনে অলপমান ভিডিঅ' বনাম। তাৰমানে ইয়াত জেগাবিলাক বহুত ধুনীয়া লাগিছে আৰু ইয়াতে আছে 12 গ্ৰাম পাহাৰ, যিটো সকলো মানুহে জানে থাকে, মেঘালয় যোনে জানে থাকে 12 গ্ৰাম পাহাৰ এইটো সোনকালে তাৰমানে তাতে যাবৰ কাৰণে এণ্ট্ৰি কৰিহে যাব লাগে। এইটো ভৱানীপুৰ DSF কেম্প আছে, তাতে এণ্ট্ৰি কৰিব লাগে, এইটো এণ্ট্ৰি কৰিহে যাব লাগিব। তাৰমানে এইটো আমি অলৰেডি ক্ৰছ কৰি আহিলোঁ, তাৰমানে আমি এইটো যাব নোৱাৰিম। তাৰমানে তাতেও চেক কৰে আৰু এটা গেট আছে, তাতে চেক কৰিব, তাৰপিছতহে তাতে বাল্পাগ্ৰাম পাহাৰত সোমাব দিব। তো ইয়াত অহা মানে কি, মানে মোৰ লগৰজনে ফাদাৰ ইয়াতে পিছা কৰে, তাক লগো আহিছোঁ, হঠাৎকৈ আহিছোঁ। আমি ৰাতি মই ফোন কৰিছোঁ 10টামানত ৰাতি, তাৰপিছত ৰাতিপুৱাত আহিলোঁ আমি 4টাত আহিলোঁ, ৰাতি গ'লোঁ 1টামান বজাত ইয়াত আহি পালোঁ। ৰেষ্ট কোনো জেগাতে লোৱা নাই, এটা জেগাত লৈছোঁ খাব কাৰণে ৰেষ্ট অলপ, তাৰপিছত ভাত চাত খাই কিনে ইয়াতে আহিলোঁ। এইটো অলপমান চাওক, এইটো জাগাৰ নামটো মই নাজানো, ইয়াত চাইনবোৰ্ড টাইনবোৰ্ড একো নাই, সেইফালে মানে দেখাই আছে, সেইফালে মানে চব কি কয় বাংলাদেশ, এইটো ঘৰ যি দেখা পাই আছে এইটো বাংলাদেশ বৰ্ডাৰ। আমি এইটো দি 3 কিলোমিটাৰমান সোমাই আহিব লাগে বাংলাদেশ দি, সোমাই আহি কিনে তাৰপিছত এইটো ইণ্ডিয়া, তাৰপিছত আমি বৰ্তমান ইণ্ডিয়াত। এইটো গোটেইকেইটা যি আছে চব ফৰেষ্ট ৰিজাৰ্ভ, এইটো একো ইয়াতে গছবিলাক ইমান ধুনীয়া ধুনীয়া আছে, মানে গছবিলাক কাটাই নাই একেবাৰে, এইটো কাটিব নোৱাৰে, কাটিব নিদিয়ে আৰু কি, এইটো ফৰেষ্ট ডিপাৰ্টমেণ্টে কাটিব নোৱাৰে, কাটিব নিদিয়ে। এইটো কাৰণে বহুত জেগাখন ভাল লাগি আছে একেবাৰে, ইমান ভাল লাগি আছে জেগাখন। আৰু ইয়াতে মানে চব গাৰো কথাই হয়, মই জানো গাৰো কথা ভাষা ক'বলৈ জানো, বেছি নাজানো নহয়, জানো অলপ চলপ। ইয়াতে আছে আৰু এটা, এইটো LP স্কুল আৰু সেইটো হায়াৰ ছেকেণ্ডাৰী স্কুল, তাৰমানে এতিয়া ইয়াতে গোটেইকেইটা, তাৰমানে ইয়াত বহুত দূৰ হয় কলেজ যাবৰ কাৰণে বা স্কুল যাবৰ কাৰণে বহুত দূৰ হয়, ইয়াতে এইটো LP স্কুল, এইটো হায়াৰ ছেকেণ্ডাৰী গোটেইকেইটা ইয়াতে আছে, টিচাৰবিলাকক ইয়াতে ৱাটাৰ ডিট হৈ হোৱা আছে। এইটো হ'ল ৰাঙাচৰা GA হায়াৰ ছেকেণ্ডাৰী স্কুল, এইটো PO বাঘমাৰা চাউথ গাৰো ইষ্ট মেঘালয় হয়, এইটো স্কুল তাৰমানে এইটো গোটেইকেইটা ইয়াতে আছে, LP স্কুল হায়াৰ ছেকেণ্ডাৰী স্কুল ইয়াতে। আৰু সিফালে আছে এটা ব্ৰিজ, কৰো ব্ৰিজ, এইটো কাৰণে নদীৰ ব্ৰিজ, মানে গাঁও আছে, ঘৰ আছে, এইটো ঘৰৰ যাবৰ কাৰণে এইটো ব্ৰিজ আছিলে, এইটো পানীত ভাঙি গৈছে, অলপমান বেম হৈ আছে, এতিয়া কেনেকৈ পাৰ হয় এইটোতো নাজানো, সেইটো ব্ৰিজত উঠি চাওঁ, অলপমান দেখা পাইছা কেনেকুৱা বেণ্ড হৈ আছে, পানী দি পূৰা পানী জ্বৰ দি কিনে একৰ ভাঙি দিলে, এইটো গোটেইকেইটা পাহাৰৰ পানী আহে, এইটো সেইটো পানী যায় বাংলাদেশত, ইমান চাফা পানী, বহুত বঢ়িয়া পানী একেবাৰে ধুনীয়া। ইয়াতে হাৱাবিলাকৰ বতাহবিলাকো বহুত একদম ফ্ৰেছ ফ্ৰেছ একেবাৰে। আৰু আমাৰ ইয়াতে ফুৰাবিলাক হৈ গ'ল, তাৰপিছত যোনটো আমি আহোঁতে ভিডিঅ' বনাইছিলোঁ বাংলাদেশ সময়খিনি আহিছিলোঁ, সেইটো ইয়াতে এড কৰি দিওঁ, তাৰমানে মই ভিডিঅ' বনাম বুলি তেনেকুৱা কোনো কি নাছিলে, তাৰমানে বেমাৰে মানুহক লগ পাইছিলোঁ সেইটো কাৰণে এতিয়া ভিডিঅ' নবনাম বুলি ভাবিছোঁ। এতিয়া মানে ইয়াত আহি কিনে জেগাখন ভাল লাগিল, সেইটো কাৰণে অলপমান ভিডিঅ' বনাম, আৰু এতিয়া আমি সেইটো দি বাংলাদেশে দি নাযাওঁ, এতিয়া যাম আমি টুটনৈ হৈছোঁ, ৰংজেং টুটনৈ হৈছোঁ যাম, তাৰমানে অলপমান ৰাস্তা ভাল, এইটো দি বহুত ৰাস্তা বেয়া, একেবাৰে ৰাস্তা এনেকুৱা বেয়া এনেকুৱা বেয়া, বহুত টাইম লাগিলে, 4 বজাত আহিছোঁ আমি, মৰ্ণিং 4 বজাত 1টামান বজাত ইয়াত আহি পালোঁ, কিমান টাইম লাগিছে চাওঁ, 8 ঘণ্টা লাগিলে ইয়াতে। এণ্ট্ৰি কৰেগা বাংলাদেশ, ইণ্ডিয়া, ফোকাছ হৈছে ফৰেন, বহুত ধুনীয়া লাগে, অ'
Wow, boy lagile. Kamori dubo bolli kena ko boy lagile. Ita bar. Tarmane to danger pokar tarmane dekhar na silu tena ko. Aji dekhilu pratham bar. Ei bridge bhangi gol so. Simsang River. Ne ami jai asu Simsang River or bridge di. Itu Simsang River nodi. Aro itu nodi di ami jai asu tar upor di bridge. Hoi bridge or upor di jai asu korloi. এতিয়া আমি আহি পালো নাঙ্গল ব্রিজ লৈ এটো প্রথম নাঙ্গল ব্রিজ তো দেখা পালো আজি কিনি দেখা কি পাই কিনি ভাল লাগিল এটো নাঙ্গল ব্রিজ হয় এটো ব্রিজৰ ওপৰতে যায় আছে আমি নাঙ্গল পাম আৰু বেছি দূৰ নাই কি মানে আমি কিনি এটো মিঠালাও লৈ যাম ঘৰৰ লৈ যাই কিনি খাম আৰু এতিয়া মানে আমি ললো টঙালাও মাত্ৰ 1 টকা দি পাঁচটা আৰু যদি ভিডিওটো চাই কিনি ভাল লাগিছে যদি লাইক শেয়ার আৰু কমেন্ট কৰি দিব সকলোকে